প্রেমিকাক হত্যার চেষ্টা প্রেমিকর প্রেম প্রত্যাখ্যানের প্রতিশোধ প্রেমিকর চুরিরে খানিখুচি হত্যার চেষ্টা প্রেমিকাক কথাব শুনিলে যেন এটা হাতর হাতর লগা পরিবেশ হয়েছে খং ক্ষোভর পরিণতি ভয়ঙ্কর হয়ে আহিছে। ঘটনাটো গুৱাহাটী মহানগরীর বিষ্ণুজ্যোতি পথর শুকুরবারে সন্ধ্যা ভাগত দোকানলৈ বুলি ওলাই আহিছিল এইগৰাকী যুবতী। দোকানৰ পৰা সামগ্রী ক্রয় করে উভতিছিল নিজের ভাড়াঘরলৈ। তেনেতে যুবতীগৰাকী হঠাৎ মোবাইলত আহিছিল এটা রং নম্বরের ফোন কল। ফোনটো রিসিভ নকৰাকৈ আগবাঢ়িছিল যুবতীগৰাকী। হঠাৎ যুবতীগৰাকীক বাট ভেটি সন্মুখত ৰৈছিল এখন চাৰিচকীয়া বাহন। বাহনখনৰ পৰা নামি আহিছিল প্ৰাক্তন প্ৰেমিক বিকাশ ডেকা। ৰাজপথতে অসভ্য গালিগালাজ যুবতীগৰাকীক। তেতিয়া সময় প্ৰায় নিশা চাৰে ন বাজিছিল। নিৰ্জন পথছোৱাত অসহায় হৈ পৰিছিল যুবতীগৰাকী। যুবতীগৰাকীয়ে প্ৰেম প্ৰত্যাখ্যান কৰাৰ বাবে উত্তেজিত হৈ পৰিছিল বিকাশ ডেকা। অসভ্যক গালিগালাজেই নহয়, যুবতীগৰাকীক আক্ৰমণৰ লক্ষ্য কৰি ল'লে বিকাশ ডেকাই। গাড়ীৰ ভিতৰৰ পৰা উলিয়াই আনিলে এইখন চুৰি কটাৰী। ওপৰ পুৰি পেট আৰু ডিঙিত আঘাত কৰিলে যুৱতীগৰাকীক। বিকাশ ডেকাৰ আঘাত সহিব নোৱাৰি ঢলি পৰিল ৰাজপথত। যুৱতীগৰাকী চিঞৰ বাখৰত ওলাই আহিল স্থানীয় লোক। খঙত অগ্নিশৰ্মা এইজন বিকাশ ডেকাই যুৱতীগৰাকীক প্ৰাণে মৰা চেষ্টা কৰাৰ পিছতেই সেই স্থান ত্যাগ কৰে, যদিও বিকাশ ডেকাক গ্ৰেপ্তাৰ হাতীগাঁও আৰক্ষী। হাতীগাঁও আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা বিকাশ ডেকাই যুৱতীগৰাকীৰ বিৰুদ্ধে আনিছিল কেইবাটাও গুৰুতৰ অভিযোগ। বিকাশ ডেকাৰ অভিযোগ নস্যাত কৰি যুৱতীগৰাকীৰ বিস্ফোৰণ। বিকাশ ডেকা আছিল বিবাহিত পুৰুষ। প্ৰমাণ আছে মোৰ লগত। দুবছৰে তাৰ সৈতে প্ৰেমৰ সম্পৰ্কত আছিলোঁ। বিকাশৰ মিছা কথা গম পাই এৰি দিলোঁ। মানে তাক মই আগতে ভাল পাইছিলোঁ, এতিয়া ভাল নাপাওঁ। সি মোক জৰ্জবস্তি কৰি থাকে ভাল পাবৰ কাৰণে। মইতো জৰ্জবস্তি ভাল পাব নোৱাৰোঁ নহয় কাকো। দুবছৰমান ভাল পাইছিলোঁ। প্ৰেমৰ বাবে এনেদৰে এগৰাকী যুৱতীক হত্যা কৰা ঘটনাই সকলোকে চিন্তিত কৰি তুলিছে। কিহৰ বাবে ইমান ভয়ংকৰ কাম কৰিবলৈ কুণ্ঠাবোধ নকৰা হ'ল একাংশ যুৱক যুৱতী, তাক লৈ এতিয়া প্ৰশ্ন সৰ্বত্তে। নিউজ ডেস্ক ৰিপৰ্ট, দ্য নিউজ প্লাছ। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰত।